প্ৰস্তুতিৰ তুংগত কামাখ্যা প্ৰসাদ ৰাসা ডাঙৰীয়াই প্ৰচাৰটো ইতিমধ্যে যথেষ্ট অগ্ৰগতি লাভ কৰিছে আৰু মই ভাবোঁ যে কামাখ্যা প্ৰসাদ ৰাসা ডাঙৰীয়া বহু ভোটৰ ব্যৱধানত জয়লাভ কৰিব প্ৰায় 2 লাখমানটো ব্যৱধান হ'ব লাগে গতিকে অনায়সে ৰাইজৰ আশীৰ্বাদত ৰাইজৰ সমৰ্থনত এই নিৰ্বাচনটোত কামাখ্যা প্ৰসাদ ৰাসা ডাঙৰীয়া জিকিব আৰু মই সদায় কোৱাৰ দৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী হ'ব আমি 11টা বুলি কৈ আছিলোঁ কিন্তু এতিয়াতো 13টা হ'ব গ'লে যেন লাগিছে 13টা আৰু এটা হ'ব অপজিশ্যনৰ এটা আমি হয়তো 13টা পাব লাগে অসমত খুব ভাল পৰিৱেশ ধুবুৰীটোতো আৰু আমি কষ্টৰে আমি খেলিম ডেফিনেটলি কষ্ট কৰিম আমাৰ এ জি পিৰ প্ৰাৰ্থী থাকিব আমি খুব ভালদৰে কষ্ট কৰিম কিন্তু তাৰ সংখ্যাটো সকলোৱে জানে সেইটো আমি ফাইট কৰিম মই হাৰিম বুলি কোৱা নাই ফাইট কৰিম কিন্তু বাকীখিনি আমিতো জিকিম আমি এটা কথা লক্ষ্য কৰিছোঁ যে কলিয়াবৰ আমাৰ যিটো কাজিৰঙা লোকসভা সমষ্টি তাত কংগ্ৰেছৰ এগৰাকী প্ৰাৰ্থী আছে আজিলৈকে কিন্তু কাজিৰঙা সমষ্টিৰ মানুহে দেখাই নাই তোমাৰ আত্মগোপন কৰা বুলি ময়ো দেখিছোঁ আপুনি এটা ভাল কথাই কৈছে ক'ৰবাত কেম্পেইনো শুনা নাই কেম্পেইন কৰাও শুনা নাই আপোনালোকৰে বাতৰিত বা আজিকালি ছ'চিয়েল মিডিয়াতো ওলাই ফেচবুক টুইটাৰত ইনষ্টাগ্ৰামত বা আপোনালোকৰ বাতৰি কাকতত টিভিত আমি কংগ্ৰেছৰ কেণ্ডিডেটগৰাকী ক'তো দেখা নাই কাজিৰঙাৰ কংগ্ৰেছৰ কেণ্ডিডেটগৰাকী ক'তো দেখা নাই আচলতে কংগ্ৰেছৰ অৱস্থাটো সমগ্ৰ অসমতে একেই অকল কাজিৰঙাত নহয় য'ত য'ত কেণ্ডিডেট ওলাইছে তাতে কিমান মানুহ পায় 70জন 80জন 100জন পায় এটা দুটা জেগাত ক'ৰবাত 200-300 পায় কেম্পেইনিঙত অৱস্থা তেওঁলোকৰ নাই যেনেকৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰখনে ৰাইজৰ কাৰণে কাম কৰিছে মোদী ডাঙৰীয়াই 10 বছৰ শক্তিশালীভাৱে দেশ চলালে তাৰ পৰা ক'ব পাৰি যে এই মুহূৰ্তত কংগ্ৰেছ কৰিবলৈ মানুহ নাই কংগ্ৰেছৰ কাৰ্যকৰ্তাও নাই যিখিনি কাৰ্যকৰ্তা আছিল প্ৰত্যেক দিনাই আমাৰ দলত যোগদান কৰি আছে মই এইকেইদিনতে বিস্মিতা গগৈ ডাঙৰীয়ানীৰ যিসকল সমৰ্থক তেখেতলোকেও আহি বিজেপি দলত যোগদান কৰিব যোৱাকালি আৰু যোৱা পৰহি মই যোৰহাট লোকসভা সমষ্টিত আছিলোঁ মৰিয়নি যোৰহাটত ডিমৌত সোণাৰীত মাহমৰাত শ শ মানুহ হাজাৰ হাজাৰ মানুহ আহি বিজেপিৰ দলত যোগদান কৰিছে কংগ্ৰেছ দল ত্যাগ কৰি গতিকে এই মুহূৰ্তত কংগ্ৰেছ দল ৰাইজে কৰিব নোখোজে গতিকে কংগ্ৰেছ দলৰ যিসকল প্ৰাৰ্থী তেওঁলোকে মানুহ লগ নাপায় গতিকে আত্মগোপন কৰিবলৈ বাধ্য হৈছে প্ৰত্যেক দিনা যোগাযোগ কোনোবা নহয় কোনোবাই কৰি আছে এই মুহূৰ্তত কৰি দিয়া তাত আপোনালোকে লিখি আছে যিজন শৰ্মাই আজি মই দেখিছোঁ প্ৰেছ মিট কৰি আহিছে কংগ্ৰেছৰ দণ্ড খৰিয়াল অন্তৰ্দণ্ড বহুত বেছি কংগ্ৰেছৰ অৱস্থাটো খুব বেয়া গতিকে লখিমপুৰত এতিয়ালৈকে টিকট এনাউন্স কৰিব পৰা নাই চাওক চাওক এজন দুজনটো যায় তেওঁ ইলেকশ্যন খেলিবলৈ কথাটো যদি মই কৈ দিওঁ সেই সমষ্টিটোত বিজেপিৰ পৰা ইলেকশ্যন খেলিব তেওঁ নোৱাৰে জিকিব নোৱাৰে সেই সমষ্টিটো এনেকুৱা হ'ল ডিলিমিটেশ্যনত সেইটোৰ প্ৰায় 90-95% মুছলমান ৰাইজৰ সমষ্টি হ'ল মই মুছলমান ৰাইজৰ ভোট আশা নকৰোঁ বুলি কোৱা নাই কিন্তু যিহেতু আমাক কম দিয়ে গতিকে তেওঁ হয়তো ইলেকশ্যন খেলিবলৈ আৰু কেতিয়াও নোৱাৰিব বা জিকিব নোৱাৰিব বুলি ভাবি কংগ্ৰেছ দললৈকে গৈছে তেওঁৰ ব্যক্তিগত কাৰণত তাত মোৰ ক'ব লগা গৌৰৱ গগৈয়ে কৈছে যে কেৱল বিজেপিৰ মুখত গৌৰৱ গগৈ নাম এতিয়া চৰ্চাত বেলেগ ইনো ইছ্যু নাই গৌৰৱ গগৈ তেনেকুৱাটো একো নাই আপোনালোকে গৌৰৱ গগৈ ডাঙৰীয়া নুসুধিলে মই নক'লোঁ হয় সোধে আপোনালোকে উত্তৰটো দিবই লাগিব আপুনি যদি নুসুধিলে মোক নুসুধিলে মই অত সময় গৌৰৱ গগৈ ডাঙৰীয়াৰ কথা কৈছিলোঁ নেকি আপোনালোকে সুধি দিয়ে উত্তৰটো দিবই লাগিব কিন্তু উত্তৰ এটাই তেখেত 2.5 লাখ ভোটৰ ব্যৱধানত হাৰিব কংগ্ৰেছে লখিমপুৰত এইবাৰ ৰাণী নৰকক নিদিলে যোনেই নিদিয়ক প্ৰদান বৰুৱা বহুত ভোটৰ ব্যৱধানত জিকিব কেণ্ডিডেট যোনেই নহওক প্ৰদান বৰুৱা ডাঙৰীয়া বহু ভোটৰ ব্যৱধানত জিকিব মই দেখিছোঁ অজিত ভূঞা আৰু হীৰেণ গোহাঁই ডাঙৰীয়া দিয়ে বুলি শুনিছোঁ যে কংগ্ৰেছ দলৰ অৱস্থা অতি বেয়া আৰু বেয়া হ'ব ধুবুৰীত মই ইমান নাজানো আমাৰ অগপৰ প্ৰাৰ্থীগৰাকীৰ কাৰণে আমি শক্তিশালীভাৱে অৱতীৰ্ণ হ'ম কিন্তু এতিয়াই মই ধুবুৰীৰ বিষয়ে ক'বলৈ অপাৰগ